হরৎকালৰ ৰাত্ৰি অতি বিতুপন ৰাখক্ৰিয়া কৰিতে কৃষ্ণৰ ভৈলমন এতিয়া ৰাজ্যত আৰম্ভ হৈছে ৰাখৰ বতৰ ৰাজ্যজুৰি ৰাখোৎসৱ উদযাপনৰ বাবে হাজু হৈছে সকলো গোলাঘাট জিলাৰ ঐতিহাসিক ৰঙামাটি ৰাখ উদযাপন সমিতিৰ উদ্যোগত দুদিনীয়া কাৰ্যসূচীৰে ৰঙামাটি চেউনি গাঁৱত অনুষ্ঠিত হ'ব ৰাখোৎসৱ শ্ৰী শ্ৰী কৃষ্ণৰ সম্পূৰ্ণ ৰাখলীলাৰ পূৰ্ণগতিত চলিছে আখৰা শতাধিক ছাত্ৰ ছাত্ৰী যুৱতী এতিয়া ব্যস্ত ৰাখৰ অনুশীলনত উৎসৱৰ অনুশীলনৰ সন্দৰ্ভত আমাক সোমবাৰে পৰা আমাক পৰিৱেশ দেখাব আমাৰ জ্যেষ্ঠ সাংবাদিক দীপক হাজৰিকাই। হয়, শ্ৰীকৃষ্ণ ৰাস যাত্ৰালৈ মাজত মাথো কেইটামান দিন বাকী আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া শ্ৰীকৃষ্ণ ৰাস উদযাপনক লৈ ব্যাপক প্ৰস্তুতি চলিছে। মই বৰ্তমান উপস্থিত আছোঁ গোলাঘাট জিলাৰ ৰঙামাটিত আৰু ৰঙামাটিবাসী ৰাইজে দুদিনীয়া কাৰ্যসূচীৰে ইয়াত ৰাস উদযাপন কৰিছে আৰু এই মুহূৰ্তত আমি অনুশীলনৰ পৰিৱেশ দেখুৱাইছোঁ। গাঁওখনৰ শতাধিক যুৱক যুৱতীয়ে এনেধৰণে আহি ইয়াত ৰাস উদযাপনৰ বাবে অনুশীলনত ব্যস্ত হৈ পৰিছে আৰু অভিজ্ঞ প্ৰশিক্ষকৰ জৰিয়তে এনেধৰণে তেওঁলোকে যাতে শুদ্ধ ৰূপত ৰাস মঞ্চস্থ কৰিব পাৰে উদ্যোক্তাসকলে ব্যৱস্থা গ্ৰহণ কৰিছে। আমি পোনপটীয়াকৈ সেই নিউজ লাইভৰ দৰ্শকসকলক সেই পৰিৱেশৰ মাজলৈ লৈ গৈছোঁ। পৰিৱেশ দেখুৱাই থাকিম, তাৰ সমান্তৰালভাৱে আমি উদ্যোক্তাসকলৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম আৰু কেনেধৰণে এই ৰাস উদযাপন কৰিছে সেই সম্পৰ্কত আমি জানিম সাধাৰণে এবাৰ অনুষ্ঠিত কৰিছোঁ। হয়, পোনপ্ৰথমে আপোনালোকক আমাৰ এই ৰাস মহোৎসৱৰ আসস্থলীত উপস্থিত হোৱাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ। ৰঙামাটি নাটকমৰ উদ্যোগত ৰঙামাটি আঞ্চলিক ৰাসোৎসৱ সমিতিৰ সৌজন্যত আৰু ৰঙামাটিবাসী ৰাইজৰ সহযোগত অহা 2-3 আঘোণ আৰু 18-19 ইংৰাজী নৱেম্বৰত আমাৰ দুদিনীয়া কাৰ্যসূচীৰে আমাৰ এই শ্ৰী শ্ৰী কৃষ্ণ সম্পূৰ্ণ ৰাসলীলা আয়োজন কৰা হৈছে আৰু আপোনালোকে দেখিছে আখৰাস্থলীত আমাৰ প্ৰায় শতাধিক ছাত্ৰ ছাত্ৰী অংশগ্ৰহণে আমাৰ এই ৰাস মহোৎসৱৰ আখৰাস্থলীত তেওঁলোকে অংশগ্ৰহণ কৰিছে আৰু আমি সকলো ৰাইজকে আমাৰ এই ৰাস মহোৎসৱলৈ আমি নিমন্ত্ৰণ জনোৱাৰ লগতে আমাৰ তেওঁলোকৰ সহায় সহযোগ দিহা পৰামৰ্শ আমি আন্তৰিকতাৰে কামনা কৰিছোঁ। হয়, নিশ্চয়কৈ আমি উদ্যোক্তাসকলৰ পৰা জানিবলৈ চেষ্টা কৰোঁ পুনৰ সেই ৰাসৰ পৰিৱেশৰ মাজলৈ অনুশীলনৰ মাজলৈ লৈ গৈছোঁ। শিল্পীক লগ পাইছোঁ, মই আপোনাৰ লগত অকণ কথা পাতোঁ, কেনেধৰণে সাজু হৈছে? বহুত ভাল ধৰণে সাজু হোৱা হৈছে, ৰাসখন বহুত 10 বছৰৰ মূৰত হৈছে, বহুত ভালো লাগিছে, আমি পাৰ্টো লৈছোঁ। আচ্ছা, জনাইছোঁ, আমি এই মুহূৰ্তত আমি নিউজ লাইভৰ দৰ্শকসকলক সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ আৰু ৰঙামাটিবাসী ৰাইজে শতাধিক যুৱক যুৱতীক একত্ৰিত কৰি এনেধৰণে এই অনুষ্ঠান অনুষ্ঠিত কৰিছে, অনুশীলনত ব্যস্ত। কি কি অভিনয় কৰিছে? মই নাটকত দয়কীৰ অভিনয় কৰিছোঁ। দৈৱকে এটা সংলাপ সাজু আছোঁ
সাজু আছো দাদা প্রত্যেক মুহূর্ততে, কিন্তু দাদা ধরব জানিবা বীর তুমি মহা শক্তিমান, তথাপিতো দেখা পাই আগন্তু মরণৰ সৌ স্বপ্ন প্রহেলিকা, যিবাদরে কমিছা তুমি ভয়ত এই দৈয়কীয়ে মৃত্যুর নামত বিচলিত নহয় তেনুৱা। শুভেচ্ছা জ্ঞাপন করছো আমি, আমি রাজ্যের বিভিন্ন প্রান্তর সমান্তরভাবে আমি দেখাইছো গোলাঘাট জেলার খুমটা রঙামাটির এনে ধরনের পরিবেশ, আর যেহেতু রাস উদযাপন ব্যাপক প্রস্তুতি চলছে সমগ্র রাজ্যতে, আর রঙামাটি সমূহ রাইজে এনে ধরনের শুদ্ধ রূপত প্রশিক্ষকর জড়িয়ে শুদ্ধ রূপ যাতে রাস উপস্থাপন করবেন তার ব্যবস্থা গ্রহণ করেছে, আর শতাধিক যুবক যুবতী ইয়াত অংশগ্রহণ করে অনুশীলন। আপনাকে ধন্যবাদ জানাইছো।